দুৰ্নীতিত বুট যোৱা গড় কাপ্তানি বিভাগত এতিয়া ঠিকাদাৰ ৰাজ। ৰাইজক ঠগি লুটিপুটি খোৱাৰ চক্ৰান্ত চলাইছে ঠিকাদাৰে। ৬৫ লাখ টকাৰ নিৰ্মীয়মান পথৰ দৃশ্য চাওক। চপৰা চপৰে উঠিলে পকী পথৰ ব্লেক টপিং। পথ নহয় যেন কাৰ্পেটহে। ক্ষুব্ধ ৰাইজে আবদ্ধ কৰিলে গড় কাপ্তানিৰ ঠিকাদাৰক। এপিনে চৰকাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ শ্লোগান আৰু আনপিনে চৰকাৰৰ গড় কাপ্তানি বিভাগত এইদৰে চলিছে দুৰ্নীতি। হুজাইৰ সৰু পথাৰ যমুনামুখ পথৰ দৃশ্য এয়া। প্ৰায় ২ দশক ধৰি বৃহত্তৰ অঞ্চলৰ ৰাইজে জমৰ যাতনা ভুগি আহিছিল ৰাস্তাটো পকীকৰণ নোহোৱাৰ বাবে। ঠিকাদাৰ বিৰিঞ্চি কুমাৰ তামুলীয়ে এই পথটোৰ নিৰ্মাণ কৰাৰ দায়িত্ব ললে। আৰু চাওক, ঠিকাদাৰ তামুলীয়ে ধূলিৰ ওপৰতে কোনোমতে প্ৰলেপ সানি দিয়া পকী পথৰ অৱস্থা। মাত্ৰ ২ দিন পূৰ্বে চলিছিল এই ৰাস্তাটো পকীকৰণৰ কাম আৰু খঙত ফাটি পৰা ৰাইজে আবদ্ধ কৰি ৰাখিলে ঠিকাদাৰ বিৰিঞ্চি তামুলীক। অসম স্বাধীন হোৱাৰ পাছৰ পৰা আজি বিগত ৫০-৬০ বছৰ পাছত আজি যমুনামুখ PWD ৰাস্তাৰ কাম এটা আহিছে। বিভাগীয় কৰ্তৃপক্ষক আমি বাৰম্বাৰ অনুৰোধ কৰি জনোৱাৰ পাছতো এইখিনি যিখিনি কাম হ'ব লাগিছিলে, যিখিনি প্ৰচেছ হ'ব লাগে এইখিনি প্ৰচেছ হোৱা নাই। ৰাইজে ইয়াত হাতেৰে চপৰা উঠাই আছে। এই দৃশ্য বাইহাটা চাৰিআলিৰ ৬৫ লাখ টকাৰে পথ নিৰ্মাণৰ কাম চলিছিল বোকাৰ ওপৰত। প্ৰচণ্ড বৰষুণৰ মাজতে চলিছিল পকী পথ নিৰ্মাণৰ কাম। কিন্তু চকলে খহিল গড় কাপ্তানি বিভাগৰ আমিনগাঁও উপসংমণ্ডলে নিৰ্মাণ কৰা এই পথটো। হাত দিলে উঠি যায় শিলৰ তৰপ। কিন্তু আজি ইমান বৰষুণৰ মাজত তাৰমানে তেখেতসকলে ৰাস্তাটো তাৰমানে ধৰি লওক কাৰ্পেটিং কৰাৰ কাৰণে আহিছিল। ৰাইজ গোটেইখিনিয়ে আমি লগ হৈ তেখেতসকলক আমি বাধা কৰিলোঁ। বলপূৰ্বকভাৱে এই ৰাস্তাটো তাৰমানে বোকা পানীৰ ওপৰতে কাৰ্পেটিং কৰি থৈ গুচি গ'ল। সেই বাধা সত্ত্বেও সিহঁতে কামটো মানে সেই পানীৰ ওপৰতে কামটো ৰিপেয়াৰিং কৰি থৈ আধা কৰি থৈ যায়। আৰু তাৰ ফলত যিটো পিছতে গাড়ীবিলাক যেতিয়া অহা যোৱা কৰে তাৰ ফলত গাঁত ওলাই, তাৰ মাটিৰ ফাট মেলে। এতিয়া এইদৰেই চলিছে গড় কাপ্তানি বিভাগত ঠিকাদাৰৰ মই মতালি। দবকাৰ পৰা দিলৱাৰ হুছেইন আৰু বাইহাটা চাৰিআলিৰ পৰা জয়ন্ত ডেকা, নিউজ লাইভ।